हेलो एवरीवन, आज लैसो मैं जोन पिठार एक खूब धुनिया रेसिपी खा खूब भल एकदम मसमसिया भाविल रेसिपी तो शेयर कर दूँ ते आकसन चाँव रेसिपी तो एया मैं नारिकल खी भाजी लैसो। नारिकल भजा तो मैं सम्पूर्णक देखा ना कारण नारिकल भाजब तो सकुए जाने ये अकान बेसिक भाजिले हो जाए। एया मोर भाजा हो गई है एकदम मसमसिया हो गई है और इतना मैं गेस तो बंध कर दिल ये ठंडा हमें और मसमसिया जागे। तार पिछत एया मैं दुकप मैदा लैसो ताते दी दिसो अकमान निमख दुचामुच रिफाइन तेल दिसो आरो एखिनि मैं भालदरे धुनिया कोई हातेरे मोहारी मोहारी खानि लैसो। एखिनि मोर खाना होय गसे एटा याते मैं कोहुमिया गरम पानी एड करिसु। पानीखिनि मैं एकेबारते दी दिया नाय अलग अलग करि एनेदरे मथि लैसो। এইখিনি একদম ঢিলা কৰিব নালাগে, অকমান টান হ'ব লাগিব তেতিয়াহে পিঠাকেইটা মচমচিয়া হ'ব। সেইটো কাৰণে মই অলপ অলপ পানী দি মঠি লৈছোঁ। এয়া মোৰ মঠা হৈ গৈছে, এয়া দেখিছেনে, এয়া মঠি ল'লোঁ ধুনীয়াকৈ। এতিয়া মই লাডু বনাই লৈছোঁ সৰু সৰুকৈ। এয়া মই নাৰিকলখিনি দেখাই দিছোঁ, ঠাণ্ডা হোৱাৰ পিছত খুব ধুনীয়া হৈ গৈছে, এয়া একদম মচমচিয়া হৈ গৈছে। এনেদৰেই হ'ব লাগিব নাৰিকলখিনি। এতিয়া মই এখন বেলনা লৈছোঁ, তাতে এটা লাডু দিছোঁ আৰু ধুনীয়াকৈ এনেদৰে বেলি দিছোঁ। একদম পাতলা কৰিব নালাগে, অলপমান ডাঠ হৈ থাকিব লাগে। তাৰ পিছত ইয়াতে মই জোন পিঠা বনোৱা এটা শেপ পাই বজাৰ ধুনীয়াকৈ পাব আপোনালোকে দোকানত, এই শেপটো তেনেদৰে দি দিছোঁ আৰু ধুনীয়াকৈ নাৰিকলখিনি ভৰাই দিছোঁ। তাৰ পিছত এটা অকণমান পানী লৈছোঁ, পানী লৈ ছাইডটো এনেদৰে লগাই দিছোঁ। এতিয়া এখন বন্ধ কৰি দিলে হৈ যায় আৰু ধুনীয়াকৈ। এটোত বনালে এটাই ভাল, খালি শেপটো খুব ধুনীয়া দেখে, ধুনীয়া হয় দেখিবলৈ, সেইটো কাৰণে মই এইটোৱে ব্যৱহাৰ কৰিছোঁ। এইটো মোৰ ৰেডি হৈ গৈছে, দেখিছেনে। এনেদৰে মই গোটেইকেইটা বনাই ল'ম। তাৰ পিছত এখন পেন বহাই দিলোঁ, তাতে মই জোখমতে ৰিফাইন তেল দিছিলোঁ। ৰিফাইন তেলখিনি গৰম হ'ব দিলোঁ, গৰম হোৱাত জুইটো মিডিয়াম কৰি মই এইখিনি ধুনীয়াকৈ ভাজি লৈছোঁ। জুইটো একদমেই কমাই দিব, নহ'লে পুৰি যাবগৈ, পুৰি গ'লে পিঠাকেইটা একদম ভাল নহ'ব, মানে মচমচীয়া নহ'ব, অকণমান ফেচেকাৰ নিচিনা হ'ব। এয়া মই ইলুটি সিলুটি কৰি দিছোঁ পিঠাকেইটা। এনেদৰে মই গোটেইকেইটা পিঠা ধুনীয়াকৈ ভাজি লৈছোঁ, দেখিছেনে। পিঠাকেইটা মোৰ হৈ যোৱা যেনে লাগিছে, সেইটো কাৰণে মই নমাই লৈছোঁ। একেটা প্ৰচেছতে আৰু অলপ পিঠা আছিলে, মই ধুনীয়াকৈ বনাই ল'লোঁ। তাৰপিছত এয়া মই দেখাই দিছোঁ পিঠাখিনি, দেখিছেনে ইমান ধুনীয়া হৈছে। মই এটা ভাঙি দেখাইছোঁ, একদম মচমচীয়া হৈছিলে, চাউণ্ডটো চাগে শুনা পাইছে, খাবলৈ বিৰাটেই বেছি ধুনীয়া হৈছিলে। যদি আপোনালোকে জোন পিঠা এনেদৰে খোৱা নাই, এদিন বনাই খাই চাবচোন, খাবলৈ সঁচাকৈ খুব বেছিয়ে ভাল হৈছিলে। যদি ভিডিঅ'টো চাই ভাল পাইছে তেতিয়াহ'লে প্লিজ লাইক কৰি দিব আৰু যদি নতুন হয় মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰি দিব।